অনুরূপ এন্টারপ্রাইজর প্রশংসনীয় পদক্ষেপ। দীপাবলী উপলক্ষে গ্রাহকর মাজত লটারী খেল সম্পন্ন। টেঙাখাটুর এজন উদীয়মান স্বাবলম্বী যুবক নাম জিকু গগৈ। নিজৰ লগতে আন কেইবাগৰাকী নিবনুৱা যুৱকৰ উপাৰ্জনৰ বাট মুকলি কৰাৰ উদ্দেশ্য আগত ৰাখি টেঙাখাট বজাৰৰ মাজমজিয়াত স্থাপন কৰিছে এক ব্যৱসায়িক প্ৰতিষ্ঠান অনুৰূপ এণ্টাৰপ্ৰাইজ। এই এণ্টাৰপ্ৰাইজৰ জৰিয়তে বিগত অক্টোবৰ মাহৰ পৰা বৰ্তমানলৈকে যিসকল গ্ৰাহকে মোবাইল ফোন ক্ৰয় কৰিলে সেইসকল গ্ৰাহকৰ মাজত সোমবাৰে সন্ধিয়া এণ্টাৰপ্ৰাইজৰ সন্মুখত যথেষ্ট সংখ্যক গণ্যমান্য ব্যক্তিৰ উপস্থিতিত এখনি লটাৰী খেল অনুষ্ঠিত কৰা হয়। সাংবাদিক নবকুমাৰ গগৈ, তৰাজান চাহবাগিচা আদৰ্শ বিদ্যালয়ৰ অধ্যক্ষ ৰাজীৱ কোঁৱৰ আৰু টেঙাখাট আছুৰ সাধাৰণ সম্পাদক প্ৰকাশ শইকীয়া বিচাৰক হিচাপে উপস্থিত থকা এই লটাৰী খেলৰ দ্বাৰা 10 গৰাকী গ্ৰাহকৰ বাবে মোবাইল ফোনকে ধৰি 10টা পুৰস্কাৰ আগবঢ়োৱা হয়। এই লটাৰী খেলত প্ৰথম পুৰস্কাৰ পৰা ক্ৰমে ইনভইচ নং 691 ধয়নমণি সোণোৱাল, 646 গীতাৰ্থ গৌৰৱ গগৈ, 676 অৰুণ কোঁৱৰ, 681 সুলেমন আলী, 690 চাউল পূৰ্তি, 685 দেৱানন্দ ফুকন, 701 ইমুৱেল বাৰ্লা, 688 তুলেশ্বৰী গোহাঁই ডেকা বৰুৱা, 652 দীপশিখা সোণোৱাল আৰু 679 দুৰ্গাধৰ চমুৱাৰ নাম ঘোষণা কৰা হয়। টেঙাখাটত পোনপ্ৰথমবাৰৰ বাবে গ্ৰাহকসকলৰ উপকাৰত অহাকৈ অনুষ্ঠিত কৰা লটাৰী খেলখনৰ সন্দৰ্ভত অনুৰূপ এণ্টাৰপ্ৰাইজৰ স্বত্বাধিকাৰী জিকু গগৈয়ে সংবাদ মাধ্যমৰ আগত এনেদৰে কয়। হয়, আমি গ্ৰাহকৰ সুবিধাৰ্থে অনুৰূপ এণ্টাৰপ্ৰাইজৰ পৰা আপোনাৰ 1 অক্টোবৰ পৰা আজিৰ ডেটলৈকে, আজি আপোনাৰ কালি যোৱা ডেটলৈকে যিকেইজন গ্ৰাহকে আমাৰ পৰা মোবাইল ক্ৰয় কৰিছিলে তেখেতসকলৰ মাজত এখন লটাৰী খেল আমি অনুষ্ঠিত কৰিম বুলি তেখেতসকলক কোৱা হৈছিলে। গতিকে সেই অনুযায়ী আমি আজি কালি পূজাৰ দিনটো ধাৰ্য কৰি আজিৰ দিনটোত আমি লটাৰী খেলখন অনুষ্ঠিত কৰিলোঁ আৰু এনেকৈয়ে আগলৈও আমি বিহু পূজা হওক, মাঘ বিহু হওক বা কাতি বিহু হওক বা আপোনাৰ কালী পূজা হওক, দুৰ্গা পূজা হওক, আমি অনুষ্ঠিত গ্ৰাহকৰ মাজত এনেকৈ লটাৰী খেল অনুষ্ঠিত কৰি যাম বুলি ভাবিছোঁ। আৰু লগতে আমাৰ দোকানত আপোনালোকৰ ক'ব বিচাৰিছোঁ যে আমাৰ দোকানত ইয়াত আপোনালোকে আপোনালোকৰ সুবিধামতে বিভিন্ন ধৰণৰ মোবাইল ক্ৰয় কৰিব পাৰিব, যিকোনো কোম্পানীৰ হওক, আৰু লগতে আপোনালোকে অনলাইন যিবিলাক কাম হয় গোটেই কামখিনি আমাৰ ইয়াত কৰিব পাৰিব, গোটেই কামখিনি আমাৰ ইয়াত হৈ আছে। আৰু বৰ্তমান আপোনালোকৰ বাৰ্থ চাৰ্টিফিকেট অনলাইন হওক বা বাৰ্থ চাৰ্টিফিকেট অনলাইন হওক, সকলোখিনি আমাৰ ইয়াত কৰিব পাৰিব। আৰু আপোনালোক আহক, ইয়াৰ পৰা আপোনালোকে মোবাইল ক্ৰয় কৰি লৈ যাওক। সেই ধন্যবাদ। News Desk Report, Tengakhat Live.